नमस्कार बंधु बान्धवी सकल एटु भिडियोत आलोचना करिम रिजनिंगर अति गुरुत्वपूर्ण केटा क्वेश्चन जिबुर क्वेश्चन नेकि आपनार आगते गवर्नमेंट एग्जामते रिपीट हुआ क्वेश्चन तो आगले आपनार एनेकुआ धरणर क्वेश्चन एग्जामत आहिले केनेकय समाधान करि पिने उलियाबो तो सुआ एते आजिर प्रथमटु क्वेश्चन एटे आसे तलत दिया संख्यार परा समर्थक बासि उलिवा तो सुआ एते समर्थक संख्या विचारि उलियाबो लागे तो एते दिया आसे आपनार 16:8 एते होय आसे आपनार 26 आरु एते होय आसे 36 रेशियो ये क्वेश्चन मार्क दिया से एक क्वेश्चन मार्क को ठाई थे कि होबो हेतु उलिया बोला गये तो स्वाय ये 16 और पर ये 26 टू कैने को हुआ से तो हेदर ये अपना 36 दिया से तो ये कि होबो हेतु उलिया बोला गये तो स्वाय ये बॉटम जो दमी ए दो टर्म जो दमी डिफरेंस टू बिसेरी उलियाओ तो स्वाय ये अपना 16 और पर ये किमान हुआ से अपना 26 हुआ से तो ये अपना किमान प्लस हुआ से अपना 10 प्लस हुआ से तो हेदर जो दमी ए 36 और लोगों जो दमी 10 प्लस कर दियो तो किमान हुआ से अपना 46 হৈ আছে তো সোয়াইতে 46 অপশনত দিয়া নাই তার মানে এমটি এটে হোৱা নাই তার মানে ব্লেক লজিক আমাক বিচাৰি উলিয়াব লাগিব তো সোয়া এটে কেনে কৈ তার মানে হৈ আছে তো সোয়াই এ যেটো আপোনাৰ 16 দিয়া আছে তো এ 16 টো যদি এটো হৈ আছে আপোনাৰ 4ৰ স্কোৱাৰ হৈ আছে তো হেদৰ সোয়াই এটে আপোনাৰ এটে কিমান দিয়া আছে এটে 26 দিয়া আছে তো 4ৰ লগত দি প্লাস যদি আমি 1 কৰি দিওঁ তেনে কিমান হৈ আছে আপোনাৰ 5 হৈ আছে তো 5ক যদি আমি স্কোৱাৰ কৰি দিওঁ আমি কিমান পাই আছো আমি 25 পাই আছো তো এ 25ৰ লগত যদি আমি প্লাস 1 কৰি দিওঁ তেনে কিমান হৈ আছে আপোনাৰ এ 26 টো হৈ আছে তো হেদৰ সোয়াই এটে দিয়া আছে আপোনাৰ কিমান 36 দিয়া আছে তো এটো হৈ আছে আপোনাৰ 6ৰ স্কোৱাৰ হৈ আছে তো 6ৰ লগত যদি প্লাস 1 কৰি দিওঁ তেনে কিমান হৈ আছে আপোনাৰ 7 হৈ আছে তো 7ৰ স্কোৱাৰ কিমান হৈ আছে 49 আৰু 49ৰ লগত আমি কিমান প্লাস কৰিম তো ইয়াতে কি কৰিছিলোঁ আমি 1 প্লাস কৰিছিলোঁ তো ইয়াতে আমি কি কৰিম 1 প্লাস কৰিম তো 49ৰ লগত 1 প্লাস কৰিলে কিমান হৈ আছে 50 হৈ আছে তো সোয়াই এটে 50 কোনটো অপশ্যনত দিয়া আছে তো অপশ্যন আপোনাৰ বি দিয়া আছে তো ইয়াতে আপোনাৰ 50 হৈ যাব তো তাৰ পিছত নেক্সটটো চাওক নেক্সটটো সোয়া এটে দিয়া আছে মিল নথকা বিকল্পটো বিচাৰি উলিওৱা তো সোয়াই এটে এই চাৰিটাৰ ভিতৰত আপোনাৰ কোনটোৰ মাজত মিল নাই সেইটো বিচাৰি উলিয়াব লাগে তো এইটো কোৱেশ্চন যদি অলপ ভালকৈ চাই ইয়াতে গম পাই যাব ইয়াতে কেনেকৈ তাৰমানে হৈ আছে তো চাওক ইয়াতে কেনেকৈ তাৰমানে হৈ আছে এই যিটো চাওক এটে দিয়া আছে আপোনাৰ 484 দিয়া আছে তো সোয়াইতে এই যিটো প্ৰথমত 4 দিয়া আছে আৰু এই যিটো লাষ্টত 4 দিয়া আছে তো এই দুটা যদি আমি প্লাছ কৰি দিওঁ 4 প্লাছ যদি আমি 4 কৰি দিওঁ তেনেহ'লে কিমান হৈ আছে আপোনাৰ 8 হৈ আছে তো চাওক কি কৰিছে মাজতে সেই 8টো ইয়াতে লিখি দিছে তো সেইদৰে সোৱাইতে দিয়া আছে 3 আৰু ইয়াতে আছে 3 তো 3 প্লাছ 3 কৰিলে কিমান হৈ আছে 6 হৈ আছে তো চাওক ইয়াতে মাজতে সেই 6টো ইয়াতে লিখি দিছে তো সেইদৰে সোৱাইতে দিয়া আছে 2 আৰু ইয়াতে আছে 2 তো 2 প্লাছ 2 কৰিলে 4 তো ইয়াতে মাজতে কিমান দিয়া আছে আপোনাৰ 4 দিয়া আছে তো সেইদৰে সোৱাইতে 1 দিয়া আছে আৰু ইয়াতেও 1 দিয়া আছে তো 1 প্লাছ 1 কৰিলে কিমান হৈ আছে 2 হৈ আছে আৰু ইয়াতে কিমান দিয়া আছে আপোনাৰ 0 হৈ আছে তো এইটো আপোনাৰ অমিল হৈ আছে তো সোৱাইতে 101 তো চাওক ইয়াতে কোনটো অপশ্যনত দিয়া আছে তো চাওক এটা অপশ্যন ডিত দিয়া আছে তো এইটো আপোনাৰ অমিল হৈ যাব তো তাৰপিছত নেক্সটটো চাওক নেক্সটটো চোৱা ইয়াতে দিয়া আছে তলত দিয়া খালী ঠাইত কি হ'ব বিচাৰি উলিওৱা তো চোৱা ইয়াতে খালী হৈ আছে এই খালী ঠাইত কি হ'ব সেইটো উলিয়াব লাগে তো চোৱা ইয়াতে দিয়া আছে এ ডিভাইডেড বাই 4 ইয়াতে আছে ডি ডিভাইডেড বাই 9 ইয়াতে আছে এইচ ডিভাইডেড বাই 15 আৰু ইয়াত দিয়া আছে এম ডিভাইডেড বাই 22 তো আৰু ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে তো চোৱা ইয়াতে দিয়া আছে আপোনাৰ এ ডিভাইডেড বাই 4 দিয়া আছে তো এৰ কোডিং কিমান হৈ আছে আপোনাৰ 1 হৈ আছে আৰু তলত ইয়াতে কিমান দিয়া আছে আপোনাৰ 4 দিয়া আছে তাৰমানে ইয়াতে যদি আমি কোডিং কৰোঁ আমি কিন্তু ইয়াতে আমি এই তলত যিটো 4 দিয়া আছে এইটো কিন্তু আমি নাপাম তো চোৱা ইয়াতে কেনেকৈ তাৰমানে হৈ আছে তো এই যিটো চাওক ইয়াতে প্ৰথমে এৰ পৰা চাওক ইয়াতে আপোনাৰ ডিটো কেনেকৈ হৈ আছে তো এৰ পৰা আপোনাৰ ডি হ'বলৈ হ'লে মাজতে কেইটা আখৰ বাদ দিছে ইয়াতে চাওক আপোনাৰ বি আৰু আপোনাৰ চি আখৰটো বাদ দি পিনে মাজতে ইয়াতে এই ডিটো ইয়াতে লিখা হৈ আছে তো সেইদৰে চোৱা ইয়াতে ডিৰ পৰা ইয়াতে এইচটো কেনেকৈ হৈ আছে তো ডিৰ পৰা এইচ হ'বলৈ হ'লে মাজতে কেইটা আখৰ বাদ দিছে আপোনাৰ ই বাদ দিছে এফ বাদ দিছে আৰু আপোনাৰ জি আখৰটো বাদ দি পিনে ইয়াতে আপোনাৰ এইচটো হৈ আছে তো সেইদৰে চোৱা ইয়াতে এইচৰ পৰা ইয়াতে আপোনাৰ কি হৈ আছে এম হৈ আছে তো ইয়াতে আখৰ কেইটা আখৰ বাদ দিছে এইচৰ পিছত আহি আছে আপোনাৰ আই তাৰপিছত আহি আছে জে তাৰপিছত কে তাৰপিছত এল তাৰপিছত কি আহি আছে আপোনাৰ এম আহি আছে তো চোৱা ইয়াতে মাজতে ইয়াতে ইয়াতে দিছে দুটা বাদ এটা আছে তিনিটা বাদ দিছে ইয়াতে আপোনাৰ চাৰিটা বাদ দিছে তেনেহ'লে আপোনাৰ এমৰ পৰা যদি আমি পাঁচটা আখৰ মাজতে বাদ দিওঁ তেনেহ'লে কি কি আৰু বাদ যায় আছে এমৰ পিছত আহি আছে এন তাৰপিছত অ' তাৰপিছত পি তাৰপিছত কিউ তাৰপিছত আহি আছে আৰ তাৰপিছত কি আহি আছে আপোনাৰ এছ আহি আছে তো চাওক আমি যদি মাজতে যদি এই পাঁচটা আখৰ যদি আমি বাদ দিওঁ তেনেহ'লে কোনটো আখৰ আহি আছে আপোনাৰ এছ আখৰটো আহি আছে তো চোৱা ইয়াতে এছ কেৱল এটা অপশ্যনত দিয়া আছে অপশ্যন বি নম্বৰত দিয়া আছে তো আপোনাৰ এইটো ৰাইট হৈ যাব তো তথাপিও আমি এইটো তলতটো আমি কৰি চাওঁ হয়নে নহয় তো চোৱা ইয়াতে আপোনাৰ 4ৰ পৰা চোৱা ইয়াতে 9 হৈ আছে 9ৰ পৰা ইয়াতে আপোনাৰ 15 হৈ আছে
15 পৰা এটা আপোনাৰ 22 হৈ আছে তো সোয়াইতে 4 পৰা এটা 9 হৈ আছে তো এটা কিমান প্লাস হৈ আছে আপোনাৰ 5 প্লাস হৈ আছে তো হেদৰ সোয়াইতে 9 পৰা এটা 15 হৈ আছে তো এটা কিমান প্লাস হৈ আছে আপোনাৰ 6 প্লাস হৈ আছে তো হেদৰ সোয়াইতে 15 পৰা এটা কিমান হৈ আছে আপোনাৰ 22 হৈ আছে তো এটা কিমান প্লাস হৈ আছে আপোনাৰ 7 প্লাস হৈ আছে তো সোয়াইতে হৈ আছে আপোনাৰ 5 প্লাস এটা হৈ আছে 6 প্লাস এটা 7 প্লাস তেন লাগতে কি হ'ব আপোনাৰ 8 প্লাস হ'ব তো 22 লগত যদি আমি 8 প্লাস কৰি দিওঁ তেন কিমান হৈ আছে 30 হৈ আছে তো সোয়াইতে এস ডিভাইডেড বাই 30 কোনটো অপচনত দিয়া আছে তো সাওক এটা অপচন বি দি আছে কেৱল অপচন বি আপোনাৰ রাইট হৈ যাব তো তাৰ পিছত নেক্সট টু সাওক নেক্সট টু সোয়া এটা দিয়া আছে দিয়া হোৱা শৃংখলাৰ আগৰ সংখ্যাটো কি হ'ব তো এটা খালী হৈ আছে এই খালী ঠাইত কি হ'ব সেইটো উলিয়াব লাগে তো সোয়া এটা দিয়া আছে 3 এটা আছে 9 এটা আছে 6 এটা আছে 36 আৰু এটা 30 দিয়া আছে আৰু এটা কি হ'ব সেইটো উলিয়াব লাগে তো এইটো কোৱেশ্চন যদি অলপ ভালকৈ চাই ইয়াতে গম পাই যাব ইয়াতে কেনেকৈ তাৰমানে হৈ আছে তো সোয়াইতে এই 3 পৰা ইয়াতে 9টো কেনেকৈ হৈ আছে তো সেইদৰে সোয়াইতে 9 পৰা এই 6টো কেনেকৈ হৈ আছে 6ৰ পৰা ইয়াতে আপোনাৰ এই 36টো কেনেকৈ হৈ আছে 36ৰ পৰা ইয়াতে এই 30টো কেনেকৈ হৈ আছে তো সেইদৰে ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে তো সোয়াইতে কেনেকৈ তাৰমানে হৈ আছে তো সোয়াইতে এই 3ৰ পৰা সোয়াইতে এই 9টো কেনেকৈ হৈ আছে তো 3ক যদি আমি স্কোয়াৰ কৰি দিওঁ আমি কিমান পাই আছোঁ আমি 9 পাই আছোঁ তো সোয়াইতে সেই 9টো ইয়াতে লিখা হৈ আছে তো সেইদৰে ইয়াতে সোয়াইতে 6 দিয়া তো 6ৰ স্কোৰ কিমান হৈ আছে আপোনাৰ 36 হৈ আছে তো সোয়াইতে সেই 36টো ইয়াতে লিখা হৈ আছে তো সেইদৰে ইয়াতে আমি কি কৰিম 30ৰ স্কোৰ কৰি পিনি ইয়াতে লিখি দিম তো 30ৰ স্কোৰ কিমান হৈ আছে আপোনাৰ 900 হৈ আছে তো সোয়াইতে 900 কোনটো অপচনত দিয়া আছে তো অপচন আপোনাৰ ডিত দিয়া আছে অপচন ডি আপোনাৰ ৰাইট হৈ যাব ইয়াতে আপোনাৰ 900 হৈ যাব তো তাৰ পিছত নেক্সট টু চাওক নেক্সট টু চোৱা ইয়াতে দিয়া আছে যদি 20 প্লাছ 17 সমান সমান 10 আৰু 21 প্লাছ 13 সমান সমান 7 হয় তেন্তে 11 প্লাছ 14 সমান সমান কি হ'ব সেইটো উলিয়াব লাগে তো চোৱা ইয়াতে এই 20 আৰু এই 17ক আমি কি কৰিলে আমি এই 10টো পাম তো সেইদৰে চোৱা ইয়াতে দিয়া আছে 21 আৰু ইয়াতে 13 দিয়া আছে আৰু এতিয়া কিমান দিয়া আছে আপোনাৰ 7 দিয়া আছে তো ইয়াতে আপোনাৰ 11 প্লাছ 14 কি হ'ব সমান সমান সেইটো উলিয়াব লাগে তো চোৱা ইয়াতে প্ৰথমে যদি আমি এই দুটাক যদি আমি প্লাছ কৰোঁ আমি কিমান পাই আছোঁ 20 প্লাছ আপোনাৰ 17 কৰিলে কিমান হৈ আছে 37 হৈ আছে আৰু ইয়াতে আপোনাৰ কিমান দিয়া আছে 10 দিয়া আছে তো এই 37ক আমি কি কৰিলে আমি এই 10টো পাম তো সোয়াইতে এই 37ক যদি আমি এইদৰে কৰোঁ 3 প্লাছ যদি আমি 7 কৰি দিওঁ তেনেহ'লে কিমান হৈ আছে আপোনাৰ 10 হৈ আছে তো সোয়াইতে সেই 10টো আমি ইয়াতে আমি পাই গ'লোঁ তো সেইদৰে সোয়াইতে দিয়া আছে আপোনাৰ 21 আৰু ইয়াতে দিয়া আছে আপোনাৰ 13 21 প্লাছ 13 কৰিলে হৈছে আপোনাৰ 34 হৈ আছে তো এই 34ক যদি আমি এইদৰে কৰোঁ 3 প্লাছ যদি আমি 4 কৰোঁ তেনেহ'লে কিমান হৈ আছে আপোনাৰ 7 হৈ আছে তো চাওক ইয়াতে সেই 7টো ইয়াতে দিয়া হৈ আছে তো সেইদৰে আমি এইটো কৰিম তো সোয়াইতে আপোনাৰ 11 প্লাছ আপোনাৰ 14 কৰিলে কিমান হৈ আছে আপোনাৰ 25 হৈ আছে তো 25ক আমি কি কৰিম 2 প্লাছ আমি 5 কৰিম তো 2 প্লাছ আপোনাৰ 5 কৰিলে কিমান হৈ আছে আপোনাৰ 7 হৈ আছে তো এটা আপোনাৰ কিমান হ'ব আপোনাৰ 7 হ'ব তো সোৱাইতে 7 কোনটো অপচনত দিয়া আছে তো চাওক এটা অপচন ডিত দিয়া আছে অপচন ডি আপোনাৰ ৰাইট হৈ যাব তো আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'ত এটা লাইক কৰিব আৰু যদি চেনেলটো নতুনকৈ আহিছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।